শংকৰ গুৰু হৰি ৰাম ৰাম কৃষ্ণ হে আহা আহা তুমি কুন্দিলন গৰে মাতে কুন্দিললৈ শিশু বালক দাদা ৰুক্মবীৰে এ ৰাম কৃষ্ণ হে আহা সকল দেৱৰ ৰাজা কৃষ্ণে হে ঈশ্বৰ স্মৰণ মাত্ৰকে বাঞ্ছা পুৰে ভকতৰ এ ৰাম হেন জানি কৃষ্ণ পদে লৈও কহৰণ সমস্ত দুখতে কৃষ্ণে কৰি বুৰ ক্ষণয়ে বান্ধৱ কৃষ্ণ বেদনিধি গয়া বোলে ৰুক্মিণী কচাই কুন্দিলন গৰে প্ৰৱেশিলে যদুৰাই প্ৰৱেশিলে যদুৰাই
দেখা দেখা ভক্ত কেনে দুৰ্জনৰ মন কৃষ্ণ কৃষ্ণ মাধৱক বধিবাক কৰয় যতন হে ৰাম বৈষ্ণৱেশে সাধে বৈষ্ণৱ বড় প্ৰিয় কাজ হে নজানি কৃষ্ণক ধৰিও হৃদি বান্ধৱ কৃষ্ণ শুদ্ধ চিতে চিন্তে যিটো হৰি ৰস ৰণয়ে হৰি ৰস ৰণয়ে হৰি তাৰ মনো বাঞ্ছা কৰয় পুৰণয়ে শুদ্ধ চিতে চিন্তে যিটো হৰি ৰস ৰণয়ে হৰি ৰস ৰণয়ে হৰি তাৰ মনো বাঞ্ছা কৰয় পুৰণয়ে ৰাম সন্ত ঈশ্বৰ কৃষ্ণ হৃদয়ক মনে হৃদয়ক মনে নজানি পামৰ হবে বিষয় বিকলে শুদ্ধ চিতে চিন্তে যিটো হৰি ৰস ৰণয়ে হৰি ৰস ৰণয়ে হৰি তাৰ মনো বাঞ্ছা কৰয় পুৰণয়ে ৰাম হেন বন্ধু মাধৱৰ ধৰা গুণ নাময়ে ধৰা গুণ নাময়ে সুদেহ বিশ্বাসে ডাকি বোলা ৰাম ৰাময়ে শুদ্ধ চিতে চিন্তে যিটো হৰি ৰস ৰণয়ে হৰি ৰস ৰণয়ে হৰি তাৰ মনো বাঞ্ছা কৰয় পুৰণয়ে হৰি তাৰ মনো বাঞ্ছা কৰয় পুৰণয়ে হৰি তাৰ মনো বাঞ্ছা কৰয় পুৰণয়ে অ ৰাম জয় হৰি ধন্যবাদ। ভাল হৈছে পৰিৱেশন, বেয়া হোৱা নাই। ধন্যবাদ ছাৰ আৰু ভাল কৰিবলৈ অকণমান চেষ্টা কৰিব, জোৰ দিব। ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ ভৱিষ্যতলৈ যাতে শুদ্ধভাৱে এনেদৰে ভগৱন্তৰ গুণনাম শ্ৰৱণ কীৰ্তন কৰি থাকিবৰ কাৰণে তেওঁ সকলোটিকে সুমতি প্ৰদান কৰক। ধন্যবাদ থাকিলে আপোনাৰ একদম অভিভূত হৈ গৈছোঁ। একদম ইমান সুন্দৰ পৰিৱেশ, ইমান সুন্দৰ পৰিৱেশন, এই পৰিৱেশটোৱে সুন্দৰ কৰি পেলাইছে। একদম নিজান নিতল সঁচাই যেন। সেইকাৰণে কয় ইপাৰৰ নামৰ ধ্বনি সিপাৰৰ ধুনি, নাম শুনি ভগৱন্ত আহিছে আপুনি। এয়া আহিছে আপুনি। ইমান ভাল লাগিলে আইসকল। মই সঁচা মোৰ সশ্ৰদ্ধ প্ৰণাম জনাইছোঁ। এনেকৈ এই চেষ্টা কেতিয়াও নেৰিব দেই। কৃপাৰ সাগৰ দৈৱকী নন্দন পুৰিও মনৰ কাম, ভকতৰ সং সদা নুগুচুক, মুখে তোৱা গুণনাম, মুখে তোৱা গুণনাম। কৃষ্ণ হৰি ৰাম। আকাশত শুনিছোঁ গোবিন্দৰ নাম, শংকৰ মাধৱে গৰাকীনো হৰিৰ নাম, ভকত বৈষ্ণৱ ভাৱে লয় হৰিৰ নাম, নামেৰে মুখৰিত বৰদোৱা ধাম, ৰাম ৰাম নামেৰে মুখৰিত বৰপেটা ধাম, আকাশত শুনিছোঁ গোবিন্দৰ নাম, শংকৰ মাধৱে গৰাকীনো হৰিৰ নাম।
হৰিৰ নাম লোৱা হে গোপিনে লোৱা হৰিৰ নাম মানৱী জনম জানো আকৌ ঘূৰাই পাম আকাশত শুনিছোঁ গোবিন্দৰ নাম শংকৰ মাধৱে গৰাকীনো হৰিৰ নাম ভকত বৈষ্ণৱভাৱে লয় হৰিৰ নাম নামেৰে মুখৰিত বৰদোৱা ধাম ৰাম ৰাম নামেৰে মুখৰিত বৰপেটা ধাম জয় জয় শংকৰ গুৰু জয় ভক্তগণ দণ্ডৱতে প্ৰণাম আমাৰ চৰণ সেয়ে শংকৰদেৱ জগতৰ গুৰু পতিত পাৱন ভকতৰ কল্পতৰু আকাশত শুনিছোঁ গোবিন্দৰ নাম শংকৰ মাধৱে গৰাকীনো হৰিৰ নাম ভকত বৈষ্ণৱভাৱে লয় হৰিৰ নাম নামেৰে মুখৰিত বৰদোৱা ধাম ৰাম ৰাম নামেৰে মুখৰিত বৰপেটা ধাম মানৱ কৃষ্ণ শ্ৰীমন্ত শংকৰে ধৰ্ম প্ৰচাৰিলা মাধৱক লগতে লৈ পাপীক উদ্ধাৰিলা জীৱক নিস্তাৰিলা ভক্তিৰ সেবুৱালা নৈ বান্ধৱ কৃষ্ণ নামে নদী নামে সাগৰ নামে সৰোবৰ সৰোবৰৰ পদুম কলে শ্ৰীমন্ত শংকৰ নামে নদী নামে সাগৰ নামে সৰোবৰ
ধন্যবাদ। ভুল ত্ৰুটিখিনি সংশোধন কৰি পুনৰ ভগৱন্তৰ গুণনাম ভাল ধৰণে গাবৰ কাৰণে মোৰ প্ৰভুৱে আপোনালোকক সুমতি প্ৰদান কৰক। ধন্যবাদ থাকিল। আইসকল আখৰাটো আৰু অকণমান বহাওক, আপোনালোক সফল হ'ব। ধন্যবাদ। গোবিন্দ যদুনন্দন কৃষ্ণৰ চৰণে লৈলো শৰণ। গোপাল গোবিন্দ যদুনন্দন কৃষ্ণৰ চৰণে লৈলো শৰণ।
ধন্যবাদ, বহু বহু ধন্যবাদ দিয়া হৈছে আপোনাসকলক। আইসকল ভালকৈ শিকক, মই উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। ধন্যবাদ। স্বৰূপে হৰি ক্ষুদ্ৰ বংশয় অৱতৰি মানৱ কৰিলা ধৰ্ম জ্ঞান বিলাই দিলা হৰিৰ নাম অমৃত সমান ৰাম ৰাম বিলাই দিলা হৰিৰ নাম অমৃত সমান শংকৰ স্বৰূপে হৰি ক্ষুদ্ৰ বংশয় অৱতৰি মানৱ কৰিলা ধৰ্ম জ্ঞান বিলাই দিলা হৰিৰ নাম অমৃত সমান ৰাম ৰাম বিলাই দিলা হৰিৰ নাম অমৃত আহিন মাহত শুক্ল পক্ষ দশমী তিথিত ৰাম ৰাম দশমী তিথিত জন্ম লৈলা শংকৰ গুৰু এই পৃথিৱীত ৰাম ৰাম এই পৃথিৱীত শংকৰ স্বৰূপে হৰি কুণ্ড বংশৰ অৱতৰি মানৱ কৰিলা ধৰ্ম জ্ঞান বিলাই দিলা হৰিৰ নাম অমৃত সমান ৰাম ৰাম বিলাই দিলা হৰিৰ নাম অমৃত সত্য সন্ধ্যা গৰ্ভে যেবে গুৰু উপজিলা ৰাম ৰাম গুৰু উপজিলা বৰদুৱা দেৱগণে পুষ্প বৰষিলা ৰাম পুষ্প বৰষিলা শংকৰ স্বৰূপে হৰি বংশত অৱতৰি নৱ কৰিলা ধৰ্ম জ্ঞান দিলা হৰিৰ নাম অমৃত সমান ৰাম ৰাম বিলাই দিলা হৰিৰ নাম অমৃত সমান বৈকুণ্ঠৰ পতি হৰি জগত আধাৰ ৰাম ৰাম জগত আধাৰ পলিত শংকৰ ৰূপে হৈলাই অৱতাৰ ৰাম ৰাম হৈলাই শংকৰ স্বৰূপে হৰি ক্ষুদ্ৰ বংশয় অৱতৰি মানৱ কৰিলা ধৰ্ম জ্ঞান বিলাই দিলা হৰিৰ নাম অমৃত সমান ৰাম ৰাম বিলাই দিলা হৰিৰ নাম অমৃত সমান শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যেন কল্প তৰু তাহাঁত
ধন্যবাদ। আইসকল, মই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ আই, আগলৈ ক'ৰবাত পৰিৱেশন কৰাৰ আগতে অকণমান দিহাৰ যিটো প্ৰণালী, যিটো নিয়ম, সেই তিনিটা লয় শিকি ল'ব আই, শিকি লৈ পৰিৱেশন কৰিব, তেতিয়া আপোনাৰ কাৰণেও মংগল, আমাৰ কাৰণেও। কৃষ্ণ শংকৰ গুৰু হৰি ৰাম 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 শংকৰ নামৰ চাৰি আখৰ ৰাখিবা যতনে তেৱে আমাৰ জগতি গুৰু জীৱনে মৰণে বান্ধৱে তুমি ভকতৰ হিয়া আমি মহাপাপী নামতে বহিছোঁ আশীৰ্বাদে ভাগি দিয়া শংকৰ নামৰ চাৰি আখৰ ৰাখিবা যতনে তেৱে আমাৰ জগত গুৰু জীৱনে মৰণে বান্ধৱে তুমি ভকতৰ হিয়া আমি মহাপাপী নামতে বহিছোঁ আশীৰ্বাদে ভাগি দিয়া হে শংকৰ ৰূপে সত্য সন্ধ্যাত অৱতাৰ ভৈলা খেৰ সুতি পালনতে ডাঙৰ দীঘল হৈলা শংকৰ নামৰ চাৰি আখৰ ৰাখিবা যতনে তেৱে আমাৰ জগত গুৰু জীৱনে মৰণে আমি মহাপাপী নামতে বহিছোঁ আশীৰ্বাদে ভাগি দিয়া বান্ধৱ কৃষ্ণ হে ৰাম চাৰি যুগৰ চাৰি ধৰ্ম কলি ধৰি নাম এ পৰম গুৰু শংকৰদেৱে ৰচা হৰি নাম এ বৈষ্ণৱ সব মুখে ভৰি লোৱা হৰি নাম আৰু কি ধৰ্ম হইব নামৰ সমান এ নামৰ মাজে দেখা পালো শংকৰ মাধৱ এ শংকৰ মাধৱ
প্ৰেক্ষাপটৰ সংগতিটো ঠিকেই আছে, খুব সুন্দৰ হৈছে বাৰু। ভৱিষ্যতলৈ শুদ্ধভাৱে গাবৰ কাৰণে ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। আপোনালোকক সকলোকে সন্মতি প্ৰদান কৰক। ধন্যবাদ থাকিল। আই বাপ, মই সমস্তে সেৱা ধৰিছোঁ। প্ৰথম মই সেৱা ধৰিছোঁ নাগাৰা বাপ। কৃষ্ণ বাপ, অব্যাহত ৰাখক এই চেষ্টা। তাৰপিছত মোৰ খোল বাপ। কিন্তু খোল বাপ অকণমান ধ্যান ৰাখিব যাতে এনেকৈ পাৱত নেলাগে। খোলভাগটো অকণমান ইয়াত উঠাই ল'ব দেই বাপ আগলৈ। সেইটো বৰ সুন্দৰ হৈছে কিন্তু। আৰু মূল আই গায়কী শৈলী বৰ সুন্দৰ আপোনাৰ। ধন্যবাদ।